গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল এছ এছ চাঞ্চ ব্লগ। আজি গা পা ধুই পূৰা ফ্ৰেছ হ'লোঁ এতিয়া ৰাতিপুৱা আৰু আজি ফ্ৰেছ হৈ ভাবিলোঁ যে আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আৰু আপোনালোকৰ সৈতে কথা পাতোঁ অলপমান। আজি ফাইনেলি সেই দিনটো আহি গ'ল, মোৰ হাজবেণ্ডে মানে বিকিয়ে আজি আমাক সকলোকে আজি চাহ বনাই খুৱাব আৰু আজি আমাৰ বিয়াৰ 6 ইয়াৰ্ছ হৈ গ'ল। 6 ইয়াৰ্ছৰ পিছত মই আজি ফাইনেলি তেওঁৰ হাতত চাহ একাপ খাবলৈ পাম আৰু আশা কৰিলোঁ আপোনালোকেও চাব। নাজানো, শুনি থাকোঁ যে ভাল চাহ বনাই ভাল চাহ বনাই বুলি কৈছিলে, কিন্তু মই আজিলৈকে খোৱা নাই, আজি ফাৰ্ষ্ট টাইম খাম। লাইট জ্বলাই থৈছোঁ পিছফালে আৰু আজি বতৰটো ইমান ডাৱৰীয়া, বৰষুণ দিছে বাহিৰত আৰু সেইটো কাৰণে ৰুমটো আন্ধাৰ হৈ যায়, সেইকাৰণে লাইটটো জ্বলাই থৈ দিছোঁ। ওলাই গৈছে যেতিয়া তেওঁ আহোঁতে আহোঁতে হ'ব দুপৰীয়া বা ইভিনিং হৈ যাব। লেটছ চি, হোপ ডেট ভাল হ'ব লাগে। বিস্কিট, বিস্কিটৰ পেকেট, তুমি কি খাবা এতিয়া? বিস্কিট আৰু কি খাবা? ডৰিমন খাবা? হেল্ল' গাইজ, গুড মৰ্ণিং। আজি অলপমান মোৰ গাড়ীখন ৱাশ্ব কৰাম আৰু যোনটো ইয়াতে তাৰমানে অলপমান গাড়ীৰ কাম আছে, তো গাড়ীৰ কাম মানে বিশেষ একো নহয়। আজিকালি এইটো বৰষুণৰ বতৰ, এনি টাইমটো এ চি চলাই চলাব নোৱাৰি। চ' ইয়াতে যোনটো ৰেইন গাৰ্ড আছিল, মোৰ ইয়াৰে ৰেইন গাৰ্ডটো যোনটো আছিলে, এই ৰেইন গাৰ্ডটো ওলাই দিওঁতে এয়া দেখিব পাৰিছে গোটেইখিনি আঠাবিলাকৰ দাগিবিলাক ৰৈ ৰৈ গৈছে। তো ইয়াতে এটা নতুন ৰেইন গাৰ্ড এটা লগাই আনো। তো এতিয়াও বৰষুণ দি আছে আমাৰ ইয়াতে, বৰষুণটো যেতিয়া তেতিয়া আহি যায়। গৈ আছোঁ এতিয়া হাইৱেত, আছোঁ নেশ্যনেল হাইৱে, আমি গৈ আছোঁ এতিয়া, মই ড্ৰাইভ কৰি আছোঁ একচুৱেলি। অলপমান হয়তো নাহিব পাৰে ভিডিঅ'টো, অলপ এক্সকিউজ কৰিব আৰু। ড্ৰাইভ কৰি আছোঁ, নিজেই ভিডিঅ' কৰি আছোঁ, অলপ অসুবিধা হয় এনেকৈ, আৰু গাড়ীৰ ভিতৰত মাউণ্টো লগোৱা নাই মই। তো এতিয়া আমি পাইছোঁ বৈশিষ্ট্য চাৰিআলি পাম আৰু, এই আপোনালোকে চাব পাৰে। আহি পালোঁ খানাপাৰা কাৰ কেম্প, এইখন আপোনালোকে দেখিছে কাৰ কেম্প। কাৰ কেম্পত এতিয়া মোৰ গাড়ীখন এয়া দেখিছে ন অৱস্থা, এইখিনি জেগা তাৰমানে মই এতিয়া ৰেইন গাৰ্ড এটা লগাই দিম। তো আহক আমি আগলৈ যাওঁ। তো সময় বহুত কম, বেছি দীঘল নকৰোঁ ভিডিঅ'টো, এটা অলৰেডি 2:02 আছে, 4:00টো সব বন্ধ হৈ গ'ব, 3:00 সামৰিব হ'ল। এতিয়া তাৰমানে ফটাফট এইখিনি কামখিনি কৰোঁ, তেখেতৰ এইয়া দোকানৰ অনাৰ, তেখেতৰ পৰা হেৰি কৰিম আৰু। আচ্ছা দাদা, আপোনাৰ ৰেইন গাৰ্ডটো কিমান পৰিব? হোণ্ডা চিটি ৰেইন গাৰ্ডটো আপোনাৰ 2000 চিলভাৰ লাইনিং। তো ছিট কভাৰ কিমান আহিব? ছিট কভাৰ আপোনাৰ ষ্টাৰ্টিং ৰেঞ্জ আছে 6500 ষ্টাৰ্টিং ৰেঞ্জ। তো আহিব আপোনালোকে, ইয়াত দেখিছে দোকানৰ নাম কাৰ কেম্প, আপোনালোকে আহিব, যোনে গুৱাহাটীত থাকে, যোনে ওচৰতে থাকে, সিফালৰখিনিতো সিফালেই যায়, চানমাৰীৰ সিটো ছাইডৰখিনিতো সিফালেই যায়। তো এইটো ছাইডে যিখিনি মানুহ আছে আহিব, এইখন দোকানত ৰিলায়েবল দাম দেখিছে, ছিট কভাৰ 6000, হোণ্ডা চিটিৰ ছিট কভাৰ 6500 পৰা ষ্টাৰ্টিং, বহুত ৰিলায়েবল মই ভাবোঁ। আৰু ছিলভাৰ লাইনিং যোনটো ৰেইন গাৰ্ডৰ কথা ক'লে, কিমান ক'লে? 2000 ন? কোৱালিটি আছে এইটো, মানে 2000 পৰা ষ্টাৰ্টিং আৰু, ভাল কোৱালিটি 2000 পোৱা যায়, ভাল কোৱালিটি। আৰু বহুত ধুনীয়া, বহুত ধৰণৰ এছেচৰিজ আছে ইয়াতে দেখিব পাৰিছে আপোনালোকে, মিউজিক ছিষ্টেমৰ পৰা আদি কৰি হুইল কেপ, ছিল কেপ, যি য'ত লাগে এছেচৰিজ, চব ধৰণৰ এছেচৰিজ আছে ইয়াত, ভাল ভাল মিউজিক ছিষ্টেম আছে।
দেখিব পাৰে এন্ড্ৰয়েড এন্ড্ৰয়েড মিউজিক চিষ্টেমো আছে আপোনালোকক দেখাই দিছোঁ এইটো এন্ড্ৰয়েড মিউজিক চিষ্টেম বুজিছেনে আৰু বঢ়িয়া বঢ়িয়া বস্তু আছে ইয়াতে বহুত ৰিলায়েবল দাম ইয়াতে আহিব আপোনালোকে আঠাটো গলাই দিলে কি হয় আঠাটো পেষ্টিংটো ভাল হয় ন হৈ গ'ল মোৰ লগোৱা হৈ গ'ল মোৰ ইমান ডেণ্ড্ৰাফ হৈছে নহয় কি ক'ম আৰু তাৰপিছত মোৰ মানে এটা ঘৰেলু নুস্কা এটা আছে সেইটো মই মানে নিজে আৰু পাৰ্চনেলি ওলাইছোঁ আৰু সেইটো মোৰ ধোৱাৰ পিছত কি কৰোঁ এজ এ কণ্ডিশ্যনাৰ যে মানুহে কণ্ডিশ্যনিং কৰে ন মোৰ চুলিত কণ্ডিশ্যনাৰ লগায় আৰু লগাই 5 মিনিট্ছ ৰাখি দিয়ে মই কণ্ডিশ্যনাৰৰ ঠাইত মই লগাওঁ নেমু আৰু ৰ নেমুৰ ৰসটো চেপি চেপি চুলি গুৰিয়ে গুৰিয়ে লগাই দিওঁ লগাই পেলাই 5 মিনিট্ছমান ৰাখোঁ ৰখাৰ পিছত চুলিখিনি এনেই নৰ্মেল পানী দি ৱাশ্ব কৰি দিওঁ তে চুলিখিনি এডাল এডাল হৈ যায় আৰু ছফ্ট হয় চুলিখিনি আৰু ডেণ্ড্ৰাফো যায় আজি দিনটো অলপমান খেলিমেলিকৈ গ'ল আৰু টাইম টেবুলবিলাকো চব গণ্ডগোল হৈ গ'ল চিডুল যোনটো সদায় থাকে সেইটো অলপমান গণ্ডগোল হৈ গ'ল তো আজি গাড়ীৰ কামখিনিতো আপোনালোকে দেখা পাইছেই আৰু বহুতো কিবা কিবি বেলেগ বেলেগ কাম আছিল অফিচিয়েল কাম অলপমানো আছিল তো আহি পালোঁ আহি পাই পেলাই খানা দুপৰীয়া খানাটো খাওঁতে আজিকালি আজি বহুত লেট হৈ গ'ল তো আহি পাই পেলাই খাই মেলি অলপমান ৰেষ্ট ল'লোঁ ভাতটো খালোঁ খাই পেলাই ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ এতিয়া যোৱাকালি যোনটো প্ৰমিচ কৰিছিলোঁ যে চাহ একাপ বনাই পেলাই খুৱাম আপোনালোকৰ আগতেও শ্বেয়াৰ কৰিম কেনেকৈ চাহ কেনেকৈনো চাহ বনাওঁ তো মই বিশেষ একো বেলেগ ডাঙৰ বস্তু একো বনোৱা নাই কাৰণ ৰেচিপি মই মোৰ দ্বাৰা নহয় মই এইচব বনাব নাজানো জোখ মাপ মই গম নাপাওঁ তো আজি চাহ একাপে বনাওঁ ময়ো খাওঁ তাইকো দিওঁ মা দেউতাহঁতে বোলে খালেই অলৰেডি তেওঁলোকে খালেই চ' আমি দুজনেই খাওঁ আৰু এতিয়া বনাওঁ তো গৈ আছোঁ এতিয়া কিচেনলৈ আহক লেটছ গ' তো আহিলোঁ কিচেনত এতিয়া চাহ বনাম পোনপ্ৰথমে গাখীৰটো লাগিব চাহ বনাবৰ কাৰণেতো গাখীৰ দৰকাৰেই মই কেমেৰাটো অলপমান ছেটিং কৰি লওঁ যাতে আপোনালোকে ভালকৈ দেখা পায় জাষ্ট ৱেইট ফৰ এ মিনিট চাপাত 2 কাপত 3 চামুচ ভুলতে নিমখ দি দিলো নিমখ দি দিলে একেবাৰে কিবা হৈ গ'ল চাহ নিমখীয়া চাহ ভালকে বনাবা আৰু তুমি চেনি বেছি নহয় চেনি লিমিটেড চেনি বেছি দিলে বেয়া লাগে এইটো হৈ যাওক বইল তেতিয়ালৈকে মই
দিব পাৰে। ইলাচি থাকিলে টেষ্টটো আৰু ধুনীয়া হয়। এইটো মিল্ক টি উইথ ঘি ব্ৰাষ্ট, চিজ ব্ৰাষ্ট থাকে যে, এইটো চিজ ব্ৰাষ্ট নহয়, ঘি ব্ৰাষ্ট। এইটো হৈছে মিল্ক টি উইথ ঘি ব্ৰাষ্ট, যেনেকে এতিয়া আমি চাহটো খাই লওঁ। হাজবেণ্ডৰ হাতত ফাইনেলি খাওঁ আৰু চাহকাপ। তো গাইজ, আমি চাহটা খালোঁ। আজি আৰু দীঘল নকৰোঁ, আজি বহুত টায়াৰ্ড হৈ গৈছোঁ, মেইন কথা। আজি ইয়াতে সামৰোঁ। আমাৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব নতুন ভিডিঅ'স আপলোডৰ কাৰণে। আৰু এটা কথা, চান্স কৈ দিয়া, চাহকাপ যদি বেয়া লাগিছে তেতিয়াহ'লেও কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি ভাল লাগিছে তেতিয়াও কমেণ্টত কমেণ্ট কৰিব। আচ্ছা চান্স, তুমি কৈ দিয়াচোন, লাইক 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 এনেকে কৈ দিয়া, কোৱা লাইক কৰিব এনেকে কৈ দিয়া, কৈ দিয়া লাইক।